জন্তু মানুহৰ লোমহৰ্ষক সংঘাত অব্যাহত গোৱালপাৰাৰ লক্ষীপুৰত হাতীয়ে মাৰিলে যুৱতী বোৱালমাৰী গাঁৱত সোমাইছে বন্যহস্তীৰ বৃহৎ জাক ঘৰ ভাঙি কুঁৱাপাতিতেই গচকি মাৰিলে নীলিমা খাতুন নামৰ যুৱতীগৰাকী ৰাতি আপোনাৰ 9 বজাত এটা বৃহৎ বন্যহস্তীৰ জাক সোমাইহে গাঁওখনত এজন যুৱতীক গচকি মাৰে যুৱতীগৰাকীৰ নাম হ'ল আপোনাৰ নীলিমা খাতুন নিশা গাঁৱত সোমোৱা ভোকাটোৰ হাতীৰ জাকে তহিৰং কৰিলে কৃষিভূমি সোমোৱাৰ পিছত বহুতো ক্ষয় ক্ষতি কৰিছে খেতি বাতিটো হৈলং কৰিছে তাৰ উপৰিও লোমহৰ্ষক ঘটনাৰ পিছত আতংকিত গাঁওবাসী ওলাই আহি কৰিলে প্ৰতিবাদ মৃত যুৱতীৰ পৰিয়ালক 25 লাখ ক্ষতিপূৰণ দিয়াৰ দাবী গাঁওবাসীৰ যোৱা ৰাতি যিটো নীলিমা খাতুন যুৱতীক হত্যা কৰিলে গচকি মাৰিলে এইটো মেক্সিমাম আপোনাৰ 10-15 লাখ জৰিমনা দিব লাগিব হাতীৰ ভয়ত এতিয়া উজাগৰি নিশা কটাবলগীয়া অৱস্থা বোৱালমাৰীৰ বাসিন্দাৰ উৰে নিশা ৰাতি কটাব লগা হয় টোপনি নোহোৱা হৈ গৈছে মানুহৰ খোৱা লোৱা বন্ধ হৈ গৈছে লেটিন আমেৰিকাৰ বন্যপ্ৰাণী জব্দ অসমত সাতটা স্পাইডাৰ মাংকি দুটা লেমুৰ জব্দ চিলচৰ বন্যপ্ৰাণীৰ আন্তৰ্জাতিক চোৰাং সৰবৰাহ লেটিন আমেৰিকাত বিচৰণ কৰা বন্যপ্ৰাণীৰ চোৰাং সৰবৰাহকাৰীয়ে ম্যানমাৰ মিজোৰাম হৈ আনিলে অসমলৈ এইবিলাকক লেটিন আমেৰিকা মাডাগাস্কাৰ কলম্বিয়া আদি জেগাত তেওঁলোকৰ পোৱা যায় অসম মিজোৰামৰ সীমান্তৱৰ্তী অঞ্চল চাইফাই ৰোডৰ অঞ্চলৰ পৰা আমি এই বিৰল প্ৰজাতিৰ যি বন্যপ্ৰাণী আমি তেওঁক উদ্ধাৰ কৰিছোঁ এটা দুটা নহয় 9টাকৈ দুষ্প্ৰাপ্য বন্যপ্ৰাণী জব্দ কৰিলে ধলাই আৰক্ষীয়ে এই যি উদ্ধাৰ কৰা বন্যপ্ৰাণী আছে তাৰ ভিতৰত 7টা আপোনাৰ স্পাইডাৰ মংকি বুলি কয় আৰু দুটা আছে লেমুৰ মুঠতে 9টা বন্যপ্ৰাণী আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ ইণ্ডোনেছিয়া আৰু কলম্বিয়াৰ হাবিত পোৱা স্পাইডাৰ মাংকি অসমলৈ কেনেকৈ আহিল তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে এতিয়া দুষ্প্ৰাপ্য বন্যপ্ৰাণীকেইটা অসম ৰাজ্যিক চিৰিয়াখানালৈ প্ৰেৰণ কৰিব আৰক্ষীয়ে তেওঁলোকক আমি ভালকৈ ৰাখি তেওঁলোকৰ চিকিৎসা ব্যৱস্থা কৰি আৰু বৰ্তমানলৈকে গুৱাহাটী জুৰ চিৰিয়াখানাৰ অথৰিটি কৰ্তৃপক্ষ আহি পাইছেহি আৰু তেওঁলোকে বিশেষ ব্যৱস্থা কৰি এম্বুলেঞ্চৰ জৰিয়তে এই বিৰল প্ৰজাতিৰ যি বন্যপ্ৰাণী সেইবিলাকক ইয়াৰ পৰা লৈ যোৱা হ'ব গুৱাহাটী জুৰলৈ শিলচৰৰ পৰা অৰূপ নন্দী আৰু লক্ষীপুৰৰ পৰা ৰফিকুল ইছলাম DY365